বন্ধুসকল আপোনালোকে চাই আছে ৰিয়েল ফেক্ট আছাম ইতিমধ্যে আপোনালোকে জানে যে অসম চৰকাৰে দুবছৰলৈ এল পি আৰু ইউ পি টেট অনুষ্ঠিত নকৰাৰ সিদ্ধান্ত লোৱাৰ পৰিপ্ৰেক্ষিতত বহুতো প্ৰাৰ্থীৰ শিক্ষক হোৱাৰ সপোন পূৰণৰ বাবে চিট এটেই একমাত্ৰ ভৰসা হৈ পৰিছে ইয়াৰ ফলস্বৰূপে কিন্তু অসমত যিমান শিক্ষক হোৱাৰ যোগ্যতা থকা প্ৰাৰ্থী সেই অনুপাতে ছিট এটত বহিব পৰাকৈ চিটৰ সংখ্যা নাই বহুতো প্ৰাৰ্থীয়ে বহু দূৰত দূৰত দিবগৈ লগা হৈছে দূৰত চেণ্টাৰ পৰা পৰিপ্ৰেক্ষিতত বহুতো প্ৰাৰ্থী বঞ্চিত হ'ব লগাও হৈছে চাৰিটা কেন্দ্ৰত আসন মাত্ৰ পোন্ধৰ হেজাৰ পাঁচশ ঊনৈছ আৰু সেইবাবে বঞ্চিত হৈছে হাজাৰ হাজাৰ প্ৰাৰ্থী এই কথাবোৰে ইতিমধ্যে সংবাদ হিৰোনামাও দখল কৰিছে এখন বাতৰি কাকতত লিখিছে যে অষ্টলক্ষ্মী বুলি অভিহিত কৰিলেও অসম তথা উত্তৰ পূবৰ প্ৰতি কেন্দ্ৰৰ উপেক্ষা বাঞ্চনাৰ চৰিত্ৰ বঞ্চনাৰ চৰিত্ৰৰ বিশেষ সালসলনি ঘটা নাই ইয়াত সেইখিনি কথাই উল্লেখ কৰিছে চি টেট অসমত শিক্ষকৰ চাকৰিৰ বাবে চি টেট বা ই টেট উত্তীৰ্ণ হোৱাটো বাধ্যতামূলক অসম চৰকাৰে অনুষ্ঠিত কৰি অহা ই টেট দুবছৰলৈ বন্ধ ৰাখিছে যাৰ ফলত চি টেটে অসমৰ লাখ লাখ শিক্ষকৰ চাকৰি প্রত্যাশী নিবনুৱাৰ শেষ ভৰসা আছিল কিন্তু কেন্দ্ৰীয় চৰকাৰৰ বৈষম্যৰ চকুৰে চোৱা নীতিৰ বাবে অসমৰ নিবনুৱাৰ চি টেটত অৱতীৰ্ণ হোৱাৰ সপোন সপোন হৈয়ে ৰ'ল উল্লেখযোগ্য যে কেন্দ্ৰীয় মাধ্যমিক শিক্ষা পৰিষদে চি টেট অনুষ্ঠিত কৰে শিক্ষকৰ যোগ্যতাৰ মাপকাঠি নিৰূপণৰ বাবে অনুষ্ঠিত চি টেটৰ বাবে প্ৰতিখন ৰাজ্যত পৰীক্ষা কেন্দ্ৰসমূহত আসন নিৰ্ধাৰিত হৈ থাকে অসমত ডিব্ৰুগড় গুৱাহাটী যোৰহাট আৰু তেজপুৰত মুঠ চাৰিটা চি টেটৰ কেন্দ্ৰ আছে এই কেন্দ্ৰসমূহত চি টেটৰ বাবে নিৰ্ধাৰিত আসনৰ মুঠ সংখ্যা মাত্ৰ পোন্ধৰ হেজাৰ পাঁচশ ঊনৈছটা ইয়াৰ বিপৰীতে আন আন ৰাজ্যত কেন্দ্ৰই অনুমোদন দিয়া চি টেটৰ কেন্দ্ৰত আসনৰ সংখ্যা বহু বেছি কেন্দ্ৰীয় মাধ্যমিক শিক্ষা পৰিষদে অনুষ্ঠিত কৰা চি টেটত বহিবলৈ অনলাইনৰ জৰিয়তে আবেদন জনোৱাৰ প্ৰক্ৰিয়া যোৱা সাতাইছ এপ্ৰিলৰ পৰা ছাব্বিছ মে'ত অন্ত পৰিব অহা জুলাই মাহত দেশৰ বিভিন্ন কেন্দ্ৰত চি টেট অনুষ্ঠিত হ'ব তাৎপৰ্যপূৰ্ণ কথা যে চি টেটত অৱতীৰ্ণ হ'বলৈ আবেদন জনোৱাৰ দিন আৰম্ভ হোৱাৰ তিনিদিনৰ ভিতৰতে ডিব্ৰুগড় কেন্দ্ৰত নিৰ্ধাৰিত চাৰি হেজাৰ বাৰখন গুৱাহাটীৰ নিৰ্ধাৰিত ছহেজাৰ দুশ ঊনাশীখন যোৰহাটৰ চাৰি হেজাৰ নিৰান্নব্বৈখন আৰু তেজপুৰ কেন্দ্ৰৰ এহেজাৰ এশ ঊনত্ৰিছখন আসন সম্পূৰ্ণ হয় যাৰ ফলত নতুনকৈ অসমৰ ইচ্ছুক প্ৰাৰ্থীয়ে ৱেবছাইটত চি টেটৰ বাবে আবেদন কৰিলে সকলোবোৰ আসন সম্পূৰ্ণ হোৱা দেখুৱায় আন ৰাজ্যৰ তুলনাত অসমত চি টেটৰ আসন অতি কম হোৱাত মাত্ৰ তিনিদিনৰ ভিতৰতে সেই আসনসমূহ পূৰ হৈ গ'ল আন ৰাজ্যৰ পৰীক্ষা কেন্দ্ৰসমূহত থকা চি টেটৰ আসন এতিয়াও খালী হৈ থা আছে কাৰণ সেই ৰাজ্যসমূহত আসনৰ সংখ্যা অসমৰ তুলনাত বহু বেছি পাটনাত থকা পৰীক্ষা কেন্দ্ৰত থকা আসনৰ সংখ্যা এক লাখ চৌৰাল্লিছ হাজাৰ এশ চৌৰাল্লিছখন কিন্তু পাটনাৰ কেন্দ্ৰটোত কালি পৰ্যন্ত একত্ৰিছ হাজাৰ চৌৰাল্লিছখন আসন খালী হৈ আছে চি টেটত চি টেটৰ ক্ষেত্ৰতো মাহিয়াৰ চকুৰে চোৱা কেন্দ্ৰৰ নীতিৰ ফলত অসমৰ হাজাৰ হাজাৰ চি টেটত অৱতীৰ্ণ হ'বলৈ আশা কৰা নিবনুৱাৰ আশাত চেঁচাপানী পৰিল উল্লেখযোগ্য যে অসম চৰকাৰে এই টেট অনুষ্ঠিত কৰিলে আঢ়ৈৰ পৰা তিনি লাখ পৰ্যন্ত শিক্ষক প্ৰাৰ্থীয়ে অৱতীৰ্ণ হয় অসমত থকা চাৰিটা কেন্দ্ৰত মাত্ৰ পোন্ধৰ হাজাৰ পাঁচশ ঊনৈছগৰাকী প্ৰাৰ্থীয়েহে অৱতীৰ্ণ হ'ব আৰু হাজাৰ হাজাৰ শিক্ষকৰ চাকৰি প্ৰত্যাশী প্ৰাৰ্থী চি টেটত বহাৰ পৰা বঞ্চিত হ'ব অসমৰ বাবে কেন্দ্ৰই অতি সীমিত সংখ্যক আসনহে নিৰ্ধাৰণ কৰাৰ বিপৰীতে দিল্লীৰ পৰীক্ষা কেন্দ্ৰত দুই লাখ তেইছ হাজাৰ তেইছখন উত্তৰ প্ৰদেশত তিনি লাখ একচল্লিছ হাজাৰ সাতশ ছয়চল্লিছখন ঝাৰখণ্ডত চৌসত্তৰ হাজাৰ সাতশ তেষষ্ঠিখন মুঠৰ ওপৰত আন ৰাজ্যত অসমতকৈ অধিক ছিট এটৰ আসন নিৰ্ধাৰণ কৰা হৈছে অসমেই নহয় উত্তৰ পূবত আন ৰাজ্য ক্ৰমে অৰুণাচলত থকা আসনৰ সংখ্যাও মাত্ৰ বাৰশ বিয়াশীখন মণিপুৰত দুহেজাৰ এশ চৌৰান্নব্বৈখন মেঘালয়ত এশ এষষ্ঠিখন আৰু নাগালেণ্ডত পাঁচশ সাতানব্বৈখন আসনহে অনুমোদন আছে গতিকে প্ৰাৰ্থী অনুযায়ী বা চাকৰি প্ৰত্যাশী শিক্ষক প্ৰত্যাশী প্ৰাৰ্থীৰ তুলনাত এই আসনসমূহৰ সংখ্যা যথেষ্ট কম গতিকে অসমৰ শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাম এতিয়াও এঘাৰ দিন হাতত সময় আছে গতিকে কেন্দ্ৰীয় চৰকাৰক অনুৰোধ কৰি আৰু দুই তিনিটা চেণ্টাৰ বা পৰীক্ষা কেন্দ্ৰ বৃদ্ধি কৰিবলৈ যাতে অনুৰোধ জনায় কাৰণ দুবছৰলৈ যদি টেট অনুষ্ঠিত নহয় এই টেট অনুষ্ঠিত নহয় আসাম টেট তেতিয়া কিন্তু বহুতো প্ৰাৰ্থী চাকৰি প্ৰত্যাশী শিক্ষক প্ৰত্যাশী প্ৰাৰ্থী চি টেটত বহিব নোৱাৰিব বা বঞ্চিত হ'ব আৰু তেওঁলোকৰ শিক্ষক হোৱাৰ সপোন সপোন হৈয়ে ৰ'ব এতিয়া আহিছোঁ অন্য এটা প্ৰসংগ লৈ ইতিমধ্যে সমগ্ৰ শিক্ষা অভিযান দুহেজাৰ তেইছৰ অধীনত নশ তেত্ৰিছটা পদৰ চি আৰ চি চি পদৰ বিজ্ঞাপন ওলাইছে চি আৰ চি চি মানে হৈছে ক্লাষ্টাৰ ৰিচৰ্চ চেণ্টাৰ কৰ্ডিনেটৰ ইয়াত আপোনালোকে ডিষ্ট্ৰিক্ট ৱাইজ প'ষ্টসমূহ দেখিছে প্ৰায়বিলাক ডিষ্ট্ৰিকতে যথেষ্ট প'ষ্ট আছে ইয়াৰ পে' স্কেলসমূহ শিক্ষকৰ লগতে কিছুমান আপোনালোকক এক্সট্ৰা এলায়েন্স এডিশ্যনেল এলায়েঞ্চ দিব আৰু ইনচেণ্টিভ আপোনালোকে লাভ কৰিব কিছুমান এজ লিমিট ইয়াত দিয়া হৈছে এজ লিমিটৰ ক্ষেত্ৰত আপোনালোকৰ মেক্সিমাম এজ পঞ্চল্লিছ বছৰ হ'ব লাগে এক জানুৱাৰী দুহেজাৰ তেইছৰ ভিতৰত আৰু দ্য মেক্সিমাম এজ ইজ ফিফটি ইয়াৰ্ছ যিসকলে ইতিমধ্যে চি আৰ চি চি কৰি আছে সেইসকলৰ বাবে পঞ্চাছ বছৰ হৈছে মেক্সিমাম সীমা আৰু এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে ডি এল এড বা বি এড কৰা হ'ব লাগিব আৰু প্ৰিফাৰেঞ্চ দিয়া হ'ব যিসকল এচিছটেণ্ট টিচাৰ হয় আৰু মাষ্টাৰ ডিগ্ৰী আছে ইন কেছ অফ ডিমা হাছাও কাৰ্বি আংলং এণ্ড ৱেজ কাৰ্বি আংলং ডিষ্ট্ৰিক্ট দ্য মিনিমাম কোৱালিফিকেশ্যন ইজ গ্ৰেজুৱেশ্যন ফ্ৰম ইউ জি চি ৰিকগনাইজ ইউনিভাৰ্চিটি হাউ এভাৰ প্ৰিফাৰেঞ্চ উইল বি গিভেন টু দ্যা ইণ্টেণ্ডিং এচিছটেণ্ট টিচাৰ হে ডি এল এড বি এড গতিকে এইখিনি ক্ৰাইটেৰিয়া আৰু যদি গাৰো মিডিয়াম ক্লাষ্টাৰ হয় তেন্তে কামৰূপ আৰু গোৱালপাৰা ডিষ্ট্ৰিকত মিনিমাম কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন ইউ জি চি ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা আৰু প্ৰিফাৰেঞ্চ দিয়া হ'ব ডি এল এড বি এড থকা সকল আৰু এম এছ ৱৰ্ড এম এছ পাৱাৰ পইণ্ট তাৰপিছত এম এছ এক্সেল এইবিলাকত আপোনালোকৰ দখলটো লাগিব অন্যান্য ক্ৰাইটেৰিয়াৰ ভিতৰত ইন চাৰ্ভিছ ৰেগুলাৰ টিচাৰ হ'ব লাগিব এলিমেণ্টেৰী লেভেলেই হওক বা ছেকেণ্ডেৰী লেভেলেই হওক ইন ছাৰ্ভিচ কণ্ট্ৰেকচুৱেল টিচাৰ আণ্ডাৰ সমগ্ৰ শিক্ষা আছাম ইয়াৰো হ'ব পাৰে ষ্টেটপুলৰ আৰু টিচাৰছ অব দ্য চেম মিডিয়াম কেন এপ্লাই এগেইনষ্ট দ্য মিডিয়াম স্পেচিফিক ক্লাষ্টাৰ ছিংগল ছাইন্স হিন্দী টিচাৰ এইখিনি আপোনালোকে চাই ল'ব লাগিব টিচাৰ ফ্ৰম হাই পি টি আৰ হ'ব লাগিব এইখিনি আপোনালোকে ক্ৰাইটেৰিয়া ভালকৈ চাই ল'ব ছিংগুল ডাবল টিচাৰ বা আপোনালোকে প্ৰধান শিক্ষক হৈ থাকিলে নোৱাৰিব আৰু আপোনালোকে কি কৰিব লাগিব যিসকল আপোনালোক ইণ্টাৰেষ্টেড আপোনালোকে ডায়েটত এখন ফৰ্ম ফিল আপ কৰি নিজৰ নিজৰ ডায়েটত আপোনালোকে জমা দিব লাগিব ডিষ্ট্ৰিক্ট ডায়েটসমূহত আৰু এই সুযোগটো বিশেষকৈ সকলোৱে নাপায় আপোনালোকৰ বিদ্যালয়খনত শিক্ষক ছাত্ৰৰ ৰেচিঅ'টো মিলি থাকিব লাগিব বা অন্যান্য আপোনালোকে যিখিনি ক্ৰাইটেৰিয়া আছে চাই ল'ব আৰু এইখিনি ইতিমধ্যে অনলাইন এপ্লাই হৈ গৈছে বাৰ মে'ৰ পৰা অনলাইন এপ্লাই আৰম্ভ হৈ শেষ হ'ব বাৰ জুনত আৰু আপোনালোকে এডমিট কাৰ্ডসমূহ ত্ৰিছ তাৰিখে আহিব ৰিটাৰ্ণ টেষ্ট এটা অনুষ্ঠিত হ'ব আঠ জুলাইত আৰু ডিক্লেৰেশ্যন অফ ৰিজাল্ট ৰিটাৰ্ণ টেষ্টৰ ৰিজাল্ট ওলাব পোন্ধৰ জুলাইত আৰু ডেমনষ্ট্ৰেশ্যন বা প্ৰেজেণ্টেশ্যন কাম ইণ্টাৰভিউ দিব লাগিব বাইছ জুলাইত আৰু ফাইনেল ৰিজাল্ট ওলাব আপোনালোকৰ একত্ৰিছ জুলাইত সকলোৱে এইখিনি নাপায় এটা আপোনালোকে এক্সাম দুটা এক্সাম দিব লাগিব গতিকে এই এক্সামসমূহৰ শেষত আপোনালোকৰ ফাইনেল ৰিজাল্ট আহিব আৰু আপোনালোকে চাকৰি চি আৰ চি চি হিচাপে আপোনালোকে পাব নাই সকলো আপোনালোকে গম পাব ফাইনেল ৰিজাল্টৰ অন্ততহে আৰু আপোনালোকৰ ক্ৰাইটেৰিয়াখিনিও কিন্তু মিলিব লাগিব আৰু ফৰ্মখন আপোনালোকে ডাউনলোড কৰি ল'ব লাগিব ফৰ্মখন ডাউনলোড কৰি আপোনালোকে ৱেবচাইটত পাই যাব আৰু এই ফৰ্মখন ডাউনলোড কৰি আপোনালোকে ফিল আপ কৰিব লাগিব আৰু ফিল আপ কৰি নিজৰ নিজৰ কনচাৰ্ণ ডায়েটসমূহত আপোনালোকে জমা দিব পাৰিব যিসকলে ইতিমধ্যে চি আৰ চি চি কৰি আছে তেওঁলোকেও পাৰিব মই এপ্লিকেশ্যন ফৰ্মেটটো স্ক্ৰীণত দেখাই দিছোঁ আপোনালোকে চাই লওক কোন ডিষ্ট্ৰিক্টৰ হয় তাৰপিছত এটা আপোনাকতো ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিবই বাকী গোটেই আপোনালোকে অপশ্যনসমূহ চাই ল'ব সকলো ফিল আপ কৰি আপোনালোকে জমা দিলেই হ'ব গতিকে এইখিনিয়ে আছিল আজিৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন কোনোবা যদি শিক্ষক আগ্ৰহী হৈ আছে চি আৰ চি চি হ'বৰ বাবে এইখিনি নিউজ আপোনালোকে বা ইনফৰ্মেশ্যন আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু যিসকলে নতুনকৈ চাই আছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ